নমস্কাৰ গাইস আজি এটা পুখুৰী হিচিম বুলি আগবাঢ়িছো এই পুখুৰীটোত বহুত মাছ আছে মাছবোৰ আমাৰ লোকেল মাছ আছে কাৱৈ মাছ গৰৈ আৰু বহুত কিবা কিবি মাছ আছে এটা পুখুৰীটো হিচিম আৰু আপোনালোকক দেখুৱাম কি কি মাছ ওলাই আহকচোন আজি ভিডিওটোৰ লগত জড়িত হওক আৰু এইয়া মই মানে এই পানী হিচা এখন হেনি বুলি কয় হেনিৰে মই পানী হিচি আছো আৰু পানী হিচি উঠি কি মাছ ওলাই আপোনালোকক দেখুৱাম দেই আহক তেতিয়ালে ভিডিওৰ লগত জড়িত হওক